তাৰপিছত এয়া দৰ্জা চাওক এনেকে হুক মৰা আছে যে হুকটো কেনেকে হৈ আছে এনেকুৱাই এইবিলাক চব এৰাই পেলালে তাৰপিছত আমাৰ ইয়াত এইডালৰ সৈতে তাৰমানে মই হুকিটা ইমান ষ্ট্ৰং নহয় যে এডাল শিকলি দি মই সোমাই তোৰ মলে কাৰণ তাই চিঞৰা নাই ইমান সাহস কৰিছে তাৰপিছত মই লগে লগে কি বুলি কোনোবাই দৌৰি গৈছো সেইটো কৈছে কৈছে কি মই বোলো কি হ'ল কৈছে কোনোবা ল'ৰা এটা গৈছে সেইফালে দি চাৰিটা ছয় মানত হৈছে মই গম পাওঁতে কাৰণ ঘূৰি চাইছো মই চাৰিটা আঠ হৈছে যেতিয়া মই বিচনাৰ পৰা উঠি আহিছো উঠি আহি দেখো যে উঠিটো বিচনাৰ পৰাই দেখিছো এটা সেই পলাই গুচি গৈছে আমাৰ ৰুমৰ পৰা মোৰ ৰুমৰ পৰা মাক যেতিয়া ফোন কৰি মাতো তেতিয়াতো গোটেই দৰ্জা চৰ্জাটো চব আধা জপাই থৈ গৈছে আমাৰ কাষৰ পাৰ্টৰ এলকডাল লগাই থৈ গৈছে বাহিৰৰ পৰা তলৰ লৈ গ'ল ভিতৰত পিছত যেতিয়া পুলিচ ফোন কৰাহেঁতেন কৰিবই পাৰিলেহেঁতেন চাগে পুলিচ আহি পেলাই কিন্তু পঢ়া শুনাই ফোন কৰাৰ লগে লগে ফোন ৰিচিভ কৰা নাই নিজে যাবলগীয়া হৈছে ষ্টেচন এই আমাৰ ইটা চালি সেৱাত ফোন কৰিছিলোঁ ফোনৰ ৰিচিভ কোনেও কৰা নাই তাৰপিছত নিজে গৈছোঁ যাওঁতে চাৰে চাৰিটা বাজি গ'ল ফোন কৰোঁতো তেতিয়া কৈছে কোনো এজন নাই এজন পুলিচ খালী বহি আছে চকুটোকো মোহাৰি পেলাই সেইজন বুলি কৈছে এছ আই ছাৰ নাই আকৌ তেওঁক ফোন কৰিছোঁ ফোন তাৰপৰা নাম্বাৰ লৈ তেওঁৰ পৰা নাম্বাৰ লৈ পেলাই কৈছে আধা ঘণ্টামানৰ পিছত আহিম বুলি আহিলে লগে লগে আধা ঘণ্টামানৰ পিছত আহি পেলাই তেওঁলোকৰ কথাত মানে একো ৱেইট নাই মানে কথাতে লাগিছে যে তেওঁলোকে ধৰিলেও একো লাভ নাই কাৰণ তেওঁলোকৰ ওপৰৰ ফালৰ পৰা কোৱা আছে বোলে যে ধৰি বোলে এৰি দিব লাগিব ওলটাই বোলে প্ৰশাসনকে গালি পাৰে তেওঁলোকে ধৰি ৰাখিব নোৱাৰে বোলে হেৰি আমাৰ পাপ লাগিব এৰি দিয়ে এনেকৈ কৈ পেলাই এৰি দিয়ে পুলিচ চোৰখিনিক পুলিচ পঢ়াশুনে নিজেই কৈছে যে ওপৰখিনিয়ে তেনেকৈ কয় তো সিহঁতে মানে এৰি দিবলৈ কয় পঢ়াশুনৰ ওপৰৰ মানুহখিনিয়ে তো তেওঁলোকে ধৰি পেলাই মানে একো লাভ নোহোৱা নিচিনা মানে ইনডাইৰেক্টলি কৈ থৈ গৈছে আৰু যে আমি গম পাইছোঁ যে প্ৰশাসনে একো কৰিব নোৱাৰে এতিয়া তো এই নিৰাপত্তাটো ক'ত থাকিল আমাৰ যে প্ৰশাসনে যদি ঘৰত যদি কাৰোবাক মাৰি থৈও যায় তেওঁলোকে এটা কথাই ক'ব চুৰ কৰিব আহিছিল যেতিয়া উপায় নাই আমাৰ তেনেকুৱা নিচিনা কথা এটা আহি যায় মোৰ গাত হাত দিছে তেতিয়াহে মই সাৰ পাইছোঁ নহ'লেতো সাৰো নাপালোহেঁতেন মোৰ ডিঙিত যেতিয়া হাত দিছে হাত যেতিয়া ডিঙিৰ পৰা বুকুলৈ গৈছে তেতিয়া মই সাৰ পাইছোঁ তেতিয়া দেখিছোঁ ৰুমৰ পৰা ল'ৰা এটা ওলাই গৈছে ব্লেক কালাৰ টি শ্বাৰ্ট এটা পিন্ধি আছে পিছফালে কিবা গল্ডেন কালাৰ কিবা ডিজাইন কৰা আছে কাপোৰত মোৰ পৰা বস্তুখিনি নিয়া চাগে পকেটত ভৰাইছে নেকি পটককে পকেটত হাত ভৰাই পেলাই গুচি গ'ল লগে লগে মই পিছে পিছে উঠি যোৱা চাগে দেখিলোহেঁতেন কিন্তু তাৰ জেগাত মই মাক ফোন কৰি মাতিলোঁ নিজৰ ৰুমলে আমাৰ পইচা মাৰ যিটো বজাৰ কৰা বেগ আছিলে ডেইলি বজাৰ কৰা যিটো পইচা অলপমান থাকেই সেইখিনি বজাৰ কৰা পইচাখিনি নিলে 15,000 ওচৰ চুৰি আছিলে সেইখিনি নিলে মোৰ ফুলি দুযোৰ আছিলে সোণৰ ফুলি দুযোৰ লৈ গ'ল আৰক্ষী এতিয়াও ঘৰত অহা আমি বেছি বছৰ হোৱা নাই এবছৰমান হৈছে এবছৰতো মই ৰাতিটো থাকোঁৱেই দেৰিলৈকে থাকোঁ কিন্তু এতিয়ালৈকে মই আজিলৈকে শুনা নাই পুলিচৰ চাৰেন বজা তেনেকৈ মই ক'ব নোৱাৰিম যে এই বছৰতো আহিছে বুলিও মই ক'ব নোৱাৰোঁ যে আহিছে আৰু গোহলিত নোসোমাই বুলিয়ে ক'ব পাৰোঁ সেইটোতো ভুগিম বুলিয়ে ক'ম কাৰণ আৰক্ষী যে নিজে ক'বলৈ বাধ্য যে ধৰিলেও আমাৰ আমি একো কৰিব নোৱাৰোঁ বুলি তো আমি মইতো ডাইৰেক্টে ক'ম ন যে তেওঁলোকে যে একো কৰিব নোৱাৰে আমি কাৰ ওচৰত যাম এতিয়া নাই আমি গুৱাহাটী গৈছিলোঁ আমি প্ৰতি নিশা ধৰক 5:30-5:00 বজাৰ সময়ত ওচৰ চুবুৰীয়ে ফোন কৰিলে তেতিয়া আমি গম পাওঁ চুৰ হোৱা বুলি আমি 7:30 পিছত আহি পাই গৈছোঁ চুৰটো তলা ভাঙি সোমাইছে ওপৰৰ গ্ৰিল ভাঙি পেলাই সোমাইছে আমাৰ তলা ভাঙিছে তলা ভাঙা নাই এলড্ৰপডাল ভাঙি পেলাই চুৰ সোমাইছে মোৰ বিয়াৰ গহনা গাঁঠৰি মোৰ ছোৱালী দুজনীৰ সোণৰ মানে চেইন আঙুঠি কাণফুলি মোৰ হাতৰ বালা আঙুঠি চব মিলা অলমষ্ট 4,00,000 টকাৰ বস্তু তেওঁলোকে নিছে আমাৰ ওপৰতো দুটা ফেমিলি আছে আমিতো নাই কিন্তু ওপৰৰ ফেমিলি দুটা আছে তাৰে এটা ফেমিলি ছোৱালীজনীৰ কাণফুলিযোৰ
দুযোৰ কাণফুলি আছিল সোণৰ, সেয়া লৈ তাই গাত অলপমান বেয়া ধৰণে হাত দিওঁতেই তাই সাৰ পাই গ'ল। সাৰ পাওঁতে হুলস্থুল কৰোঁতে কাষৰ ঘৰখনত চোৰ নোসোমালে, তেতিয়া নহ'লে কাষৰ ঘৰতো সোমালেহেঁতেন, তেতিয়াহে মানুহে গম পাইছে যে চোৰ হৈছে। এতিয়া যোৱা বছৰ আজি আমাৰ ইয়াতেতো কাষৰ ঘৰটো পাৰ্টটোত চোৰ ভাঙি পেলাই সোমাইছে, তেওঁলোকৰ তাত একো নিব পৰা নাই, তেনেকুৱা মূল্যৱান বস্তু নাছিল, ওপৰৰ ঘৰৰ পৰাও চোৰ কৰিছে, তিনিটা ফেমিলিত আমাৰ চোৰ হ'ল, আৰু যোৱা বছৰো এই আমাৰ কাষৰ পাৰ্টটোত চোৰ হৈছে। আমাৰ ইয়াতে কেতিয়াও কোনো কেতিয়াও মই আৰক্ষী চাইৰেন শুনাই নাই, ৰাস্তাৰে যোৱাও চাইৰেন শুনা নাই, আৰু আমাৰ এই গলিটোত খুব চোৰ হোৱা হৈছে, খুব বেছি। আপুনি আমাৰ ইয়াতে সুধিলে প্ৰত্যেক ঘৰতে চোৰ হয়। এক ৰাতিৰ কাৰণে ঘৰ এৰি যাওঁতে এই ঘটনা ঘটি গ'ল। ইয়াৰ পৰা আমোলাপতি থানা আপোনাৰ কেলটেক চালনী ইটাচালি কেলটেক থানা 5 মিনিটৰ ডিষ্টেঞ্চত আছে। পুলিচ আহিছে 15-20 মিনিটত, আহি পেলাই চাই পেলাই গুচি গৈছে, এতিয়া পুলিচৰ কোনো খবৰ নাই। দ্বিতীয় কথা হ'ল কি, ইমান ওচৰতে পুলিচ ষ্টেচন আছে তথাপিও ইমানখিনি নিৰাপত্তা আমি অনুভৱ নকৰোঁ। এক ৰাতিৰ কাৰণে আমাৰ বস্তুখিনি থৈ গৈছোঁ, এক ৰাতিতে বস্তু গায়ক। পুলিচে টহল নিদিয়া কি, পুলিচবোৰ চোৰৰ খবৰ আছে ক'ত কি আছে ক'ত কি নাই, কিন্তু পুলিচৰ এইখিনি খবৰ নাই যে চোৰৰ ইমান খবৰ আছে।